করোনা ভাইরাসৰ আতংকময় সময়ত দিন ৰাতি কষ্ট কৰি সেৱা আগবঢ়াই আহিছে চিকিৎসক স্বাস্থ্যকৰ্মীসকলে সকলোৱে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি নিজৰ কৰ্তব্য সম্পাদন কৰি গৈছে কিন্তু তাৰ মাজতে গহপুৰ অসামৰিক চিকিৎসালয়ত জ্যোতি দাস নামৰ এগৰাকী চতুৰ্থ বৰ্গৰ স্বাস্থ্যকৰ্মচাৰীয়ে বিভিন্ন ৰোগীৰ পৰা চল চাতুৰিয়ে এশৰ পৰা দুশ টকা পৰ্যন্ত চিকিৎসালয়খনক ৰোগীক টিকট দিয়াৰ নামত লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে লোহিতমুখ অঞ্চলৰ স্বপ্না দলে নামৰ গৰ্ভৱতী মহিলাগৰাকীয়ে আল্ট্ৰাচাউণ্ড কৰাব আহোঁতে এশ টকা বিচৰাত তেখেতৰ স্বামীয়ে এই পইচা আদায় দিয়ে গহপুৰ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ এজন বিষয়ববীয়াই সমগ্ৰ ঘটনাটো দৃষ্টিগোচৰ কৰে আৰু সংবাদ মাধ্যমৰ ওচৰ চপাৰ লগে লগে উৰহি গছৰ উৰ ওলাই পৰে যেতিয়া পইচা লৈছে তেতিয়া মই একাউণ্টেণ্টজনক সুধিছোঁ যে গৈ পেলাই তেতিয়া কৈছে যে এইটো মিনিমাম চাৰ্জ এটাহে লোৱা হৈছে এনেকৈ বুলি কৈছে মানে মই কৈছোঁ গৰ্ভৱতী মহিলাৰ পৰাটো ফ্ৰী থাকে এনেকৈ বুলি যেতিয়া তেওঁলোকক সুধিলোঁ সুধান মানে হয় লৈছে বুলি কৈছে এনেদৰে বিভিন্ন ৰোগীৰ পৰা পইচা লোৱা ঘটনা কেইবাজনো ভুক্তভোগী ৰোগীয়ে অভিযোগ উত্থাপন কৰে অভিযোগৰ বিপৰীতে জ্যোতি দাসে অতিৰিক্ত ধন লোৱাৰ কথা অস্বীকাৰ কৰিছে এই লৈ ৰোগীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এইজন স্বাস্থ্যকৰ্মীয়ে নীতি বহিৰ্ভূত কাৰ্যক লৈ গহপুৰ অসামৰিক চিকিৎসালয় কৰ্তৃপক্ষক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে দাবী জনাইছে গহপুৰ অনুসূচিত জাতি ছাত্ৰ সন্থাই জ্যোতি দাস নামৰ যিগৰাকী মানুহ আছিলে কাউণ্টাৰত ৰিচিপ্ট দি এনেধৰণৰ যি বিনামূলীয়া ব্যৱস্থাক তেওঁ অৱমাননা কৰিছে এই ক্ষেত্ৰত কঠোৰ বা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে অৱনি ৰয় আছে ডক্টৰ অৱনি ৰয় আছে এছ ডি এম হৈ তেখেতে এটা বিহিত ব্যৱস্থা তেওঁৰ ওপৰত ল'ব লাগে পুনৰাবৃত্তি যাতে নহয় আৰু মহকুমাধিপতি যি আমাৰ নৰেন্দ্ৰ কুমাৰ শ্বাহ ডাঙৰীয়া আছে তেখেতে এনেকুৱা মেডিকেলেই হওক বা গহপুৰৰ যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানৰ ওপৰত চোকা দৃষ্টি ৰাখিব